Hello, future officers. Welcome to competition. আজি মই Banjit Hujuri আপোনাক ওয়েলকাম জনাইছো মডাৰ্ণ ইণ্ডিয়াৰ এটা গুৰুত্বপূৰ্ণ টপিকলৈকে। সেইটো হৈছে এংলো বাৰ্মিজ ৱাৰ। আমি চাওঁ এই বিষয়ে আজি। এংলো বাৰ্মিজ ৱাৰ 1824 চনৰ পৰা 1885 চনলৈকে তিনিটা ভাগত হৈছিল। ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ, ছেকেণ্ড এংলো বাৰ্মিজ ৱাৰ আৰু থাৰ্ড এংলো বাৰ্মিজ ৱাৰ। আৰু থাৰ্ড এংলো বাৰ্মিজ ৱাৰত কি হৈছিলে, গোটেই ব্ৰহ্মদেশখন ব্ৰিটেইনৰ আণ্ডাৰত আহি গৈছিল। এতিয়া আমি ষ্টাডি কৰোঁ সেই বিষয়ে। The Anglo-Burmese War were a series of conflicts between British Empire and Kingdom of Burma in 19th century. The Anglo-Burmese War were most expensive and prolonged conflicts faced by British India. এইটো ব্ৰিটিছৰ আটাইতকৈ বেছি খৰচ হৈছিলে, তাতকৈ দীঘলীয়া যুদ্ধ হৈছিলে। অবভিয়াছলি ব্ৰহ্মদেশ এখন ডাঙৰ দেশ আছিলে, সেইখন এখন পাৱাৰফুল কাণ্ট্ৰি আছিলে। তাৰ লগত যুদ্ধত ব্ৰিটিছক ধন জন হানি হোৱাটো স্বাভাৱিক আছিলে। The wars began when the expansionist policy of compound dynasty of Burma brought it into conflict with the British territorial interest in the northeastern region of India. তো আমি গ'ল যে অসমত মানুহে আক্ৰমণ কৰিছিলে, মানৰ দিন চলিছিলে। সেই অসমত মানৰ আক্ৰমণ হোৱা সেই চিটুৱেশ্যনৰ পৰ্যায়ত অসমখন মানুহ দখল কৰি লগতে মণিপুৰ, কাছাৰ, তাৰপাছত মানুহে কি কৰিছিলে, ব্ৰিটিছৰ যিবিলাক আউটপোষ্ট আছিল তাক আক্ৰমণ কৰিছিলে। আৰু সেই বিচাৰে যিটো সীমান্ত যুদ্ধ আৰম্ভ হ'ল ন, সীমান্ত সংঘৰ্ষৰ পৰা এখন ফুল ফ্লেজড ৱাৰ হৈ গৈছিল। যে বিষয়ে পঢ়িম আমি। এতিয়া এংলো বাৰ্মিজ ৱাৰ হিষ্ট্ৰী বিটুইন 1824-85 ব্ৰিটিছ ইণ্ডিয়া এণ্ড monarch of Burma engaged numerous war which culminated the establishment of British dominance over Burma in 1886. The Anglo-Burmese War began with the first Anglo-Burmese War, ঠিক আছে, from 1759 to 1885 compound dynasty rule over Burma, modern day কি ম্যানমাৰ, ঠিক আছে। যিটো কনপাউণ্ড ডাইনেষ্টি আছিলে সেইটো 1752 বা 85 শাসন কৰিছিলে। এতিয়া চাব 1765 পৰা 1769লৈকে কনপাউণ্ড ডাইনেষ্টিয়ে কি কৰিছিলে, যিখন শ্যাম বা তাক আয়োধ্যা কিংডম বুলি কয়, আজিৰ দিনৰ যিখন থাইলেণ্ড আছিলে, আক্ৰমণ কৰিছিল। আক্ৰমণ বহুত ব্ৰুটেল আছিলে, তেওঁলোকে তাক দখল কৰিবলৈ চেষ্টা কৰিছিল। আৰু তেতিয়া আয়োধ্যাসকলে কাৰ সহায় বিচাৰিছিলে, চীন দেশৰ পৰা সহায় কৰিছিল। আৰু চীন দেশত কোনে শাসন কৰিছিলে, কুইং ডাইনেষ্টিয়ে শাসন কৰিছিল। আৰু কুইং ডাইনেষ্টিয়ে চীনা সৈন্য পঠিয়াইছিলে আৰু বাৰ্মিজৰ লগত যুদ্ধ কৰিছিলে। আৰু যুদ্ধ কেনেকুৱা হৈছিলে, বাৰ্মিজক চীনা সৈন্য বাহিনীয়ে আয়োধ্যা দখলৰ পৰা তেওঁলোকক পিছুৱাই দিছিল। তেওঁলোকে বাৰ্মিজসকল পৰাভূত হৈছিলে, কিন্তু চীন দেশে আকৌ ম্যানমাৰ দখল কৰিব পৰা নাছিল। তো এনেকুৱা এটা যুদ্ধ অৱস্থা চলি আছিল। গতিকে দেখা যায় মান ৰজাৰ যিটো থাইলেণ্ড দখল কৰা আইডিয়া আছিলে, সেইটো চীন দেশে মষিমূৰ কৰি পেলাইছিলে। এতিয়া চাব ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ ৰিজনছ বিলাক। After failing in Thailand, Burma turned its attention to the region in west, present-day Manipur area. In 1813, King Bodaipa of Burma armies invaded Arakan and subsequently they took control modern Manipur and Assam. গতিকে তেওঁলোকে আৰাকান দখল কৰিলে। পিছত মণিপুৰক মানুহসকলে বাৰে বাৰে আক্ৰমণ কৰি আছিলে। মণিপুৰত জানো মানুহে এবাৰ আক্ৰমণ কৰাত কি কৰিছিলে, ৰাজেশ্বৰ সিংহই সৈন্য বাহিনী পঠিয়াই মানুহক খেদিছিলে। আৰু তাৰ ৰাজেশ্বৰ সিংহক হাত বিয়া পাতিছিলে কুৰংগন, সেইটো আছাম ইনষ্টিটিউটেই এটা। আৰু কিন্তু কি হ'ল, যেতিয়া মদন বৰফুকনে অসমত মান মাতি আনিলে, হয় নে নহয়, আৰু মানৰ প্ৰথম আক্ৰমণ, দ্বিতীয় আক্ৰমণ, তৃতীয় আক্ৰমণ হ'ল। আৰু মানে কি দখল কৰি থ'লে, অসমখনৰ দখল কৰিলে। অসমৰ লগত তেওঁলোকে কাছাৰতো মানে দখল কৰিলে, জয়ন্ত ৰাজ্য মানুহ লৈ থ'লে, আৰু আনকি মটক ৰাজ্যতো মানে আক্ৰমণ কৰিছিল। তো আল্টিমেটলি নৰ্থ ইষ্টৰ যিবিলাক ডাঙৰ ডাঙৰ ষ্টেট আছিলে, সমগ্ৰ নৰ্থ ইষ্টখনতে মানসকলে নিজৰ প্ৰভুত্ব স্থাপন কৰিছিলে। As British approached the Bengal border, the Kingdom of Burma came face to face with them, ঠিক আছে। আৰু যেতিয়া ব্ৰিটিছসকলৰ দেশত বেংগলখন ব্ৰিটিছৰ আণ্ডাৰত আছিলে, আৰু বোলে গোৱালপাৰালৈকে আহি পালেই, গতিকে তাতে কি হ'ল, মান আৰু ব্ৰিটিছৰ মুখামুখি হ'ল। আৰু তেওঁলোকে কি কৰিলে, মানবিলাকে ব্ৰিটিছৰ কিছুমান পুলিচ চকী আক্ৰমণ কৰিলে, আউটপোষ্ট কিছুমান। তো ব্ৰিটিছে ৰিটালিয়েট কৰিলে। আৰু মানৰ অত্যাচাৰত আৰাকানৰ পৰা বহুত মানুহ পলাই গৈছিলে ব্ৰিটিছ ৰাজ্যলৈকে। অসমৰ বহুত মানুহ পলাই গৈছিলে, চন্দ্ৰকান্ত সিংহ পলাই গৈ ব্ৰিটিছৰ আশ্ৰয়ত আছিলে। তো মানে কি বিচাৰিছিলে, এই সকলোবিলাক মানুহকে ব্ৰিটিছে তেওঁলোক গতাই দিয়াত বিচাৰিছিলে। আৰু উপায় নাপায় এতিয়া মানে চকীবিলাক আক্ৰমণ কৰিলে। আৰু তাৰপাছত কি আছিলে, both party used border dispute as an excuse for their expansionist goal, leading to the first Anglo-Burmese War. আৰু both party মানে কি, ব্ৰিটিছেও নিজৰ সীমা বঢ়াব চাই, মানেও নিজৰ সীমা বঢ়াব চাই, দুটা পাৰ্টি কি কৰিলে, এই যিটো মানে নিজৰ সীমান্ত সংঘৰ্ষৰ আছিলা লৈ কেনে যুদ্ধলৈকে এখন পৰিৱৰ্তিত কৰে। আৰু যুদ্ধখনৰ নাম কি আছিলে, প্ৰথম ইংগো বাৰ্মিজ যুদ্ধ।
এতিয়া ইভেণ্টবিলাক চাই যাওঁ কি ইভেণ্ট কি আছিলে কিং আলয়ংপিয়াৰ ছাকচেছৰ বড়োপায়াই এষ্টাব্লিছ বাৰ্মা বৰ্ডাৰ উইথ ব্ৰিটিছ বাই এষ্টাব্লিছিং কেপিটেলিষ্ট আভা অন ইৰাৱতী টকিঅ'ত ৰাজধানী ক'ত পাতিছিলে আভাত কেপিটেল পাতিছিলে আৰু ক'ত ইৰাৱতী ৰিভাৰ পাতিছিলে বড়োপায়া ৰিপিটেডলি ইনভেডেড চিয়াম মানে থাইলেণ্ড এণ্ড ৰিপেল নিয়াৰ চাইনিজ ইণ্টাৰেষ্ট আমি গম পালোঁ হি কেপচাৰ্ড বৰ্ডাৰ অফ আৰাকান এণ্ড মণিপুৰী বড়োপায়া কণ্টিনিউড টু এক্সপাণ্ড ৱেষ্টাৰ্ড পজিং এ থ্ৰেট টু আছাম এণ্ড ব্ৰহ্মপুত্ৰ ভেলী তো অসমত বড়োপায়া কি মান ৰজাক সৈন্য দি পঠিয়াইছিলে হয় জানো আলুমিঙিয়া দল এইটো আমি গম পাওঁ এতিয়া কি হ'ল বড়োপায়াৰ মৃত্যু হ'ল বড়োপায়াৰ পিছত কোন ৰজা হ'ল বড়োপায়াৰ নাতি বাগিদাও কি আছিলে এজন বহুত মানে কয় নহয় মানে উচ্চাকাংক্ষী ৰজা আছিল তেওঁ অসমখন দখল কৰিব খুজিছিলে তেওঁ অসম আক্ৰমণ কৰিলে আৰু কি কৰিলে এখত অসমৰ ৰজা চন্দ্ৰকান্তক খেদি যোগেশ্বৰ এক ৰজা পাতি থৈছিল আৰু মানে দেশ শাসন কৰিছিল হয় নহয় আৰু অসম বিশ্বতিখিনি ইম্পৰ্ট টপিক হয় মহাবুৰৰ যুদ্ধ হাতীয়াচকীৰ যুদ্ধ তাত মিহিবিকা বদদুলাৰ যুদ্ধ এইবিলাক সোমাই আছে দিয়াৰ ৱে কণ্টিনিউৱেল কনফ্লিক্ট along the ill-defined boundary between Bengal and Burma since the Burmese took control of the Arakan. The Burmese government pursued Arakanese fugitives and pursued the British administration to capture and turn them to Burmese. It all discuss কৰিলোঁ Arakanese যিসকল মানুহ পলাই গৈছিলে তেওঁলোকক মানে গতাই দিবলৈ ব্ৰিটিছক তেওঁলোকে জোৰ দিছিল এতিয়া কি হ'ল প্ৰথম যুদ্ধ সময়ত ব্ৰিটিছৰ গভৰ্ণৰ জেনেৰেল কোন আছিলে লৰ্ড আৰ্মহাষ্ট আছিল লৰ্ড আৰ্মহাষ্টে যুদ্ধ ঘোষণা কৰিলে তেওঁলোকে আৰাকানৰ পৰা সৈন্য বাহিনী নমাই দিলে নৌসেনাৰ যুদ্ধ হ'ল তেতিয়া বাৰ্মিজ ফ'ৰ্চক কোনে লিড কৰিছিলে বাৰ্মিজক লিড কৰিছে মিংগি মাহা বন্দুলাই লিড কৰিছে তেওঁ এজন ফেমাছ জেনেৰেল আছিলে আৰু মিংগি মাহা বন্দুলাৰ নেতৃত্বতে তৃতীয়বাৰৰ কাৰণে মানে অসম দখল কৰিছে সেই মিংগি মাহা বন্দুলাই বহুত যুদ্ধ কৰিলে যেতিয়ালৈকে মিংগি মাহা বন্দুলা জীয়াই আছিলে তেতিয়ালৈকে মানৰ ব্ৰিটিছে ইমান ক্ষতি কৰিব পৰা নাছিলে বাট 1825 কিমানত 1825 কি হৈছিলে মিংগি মাহা বদুলাৰ এটা মানে কামানৰ গুলি লাগি মৃত্যুমুখত পৰিলে তাৰ পাছত বাৰ্মিজসকলে সৈন্যবাহিনী ভালকৈ লিড কৰিব নোৱাৰে আৰু যেতিয়া সৈন্যবাহিনী গৈ কেনে প্ৰায় ৰাজধানীও যিখন আভা আছিলে আভাৰ ওচৰ ইয়াণ্ডা বুলি গাঁও এখন পাইছিলে এই ইয়াণ্ডাবোৰ গাঁও পাওঁতে মান ৰজা বাগিদাৱে ব্ৰিটিছসকলে মই আপোনাৰ চুক্তিবিলাক মানি লওঁ মই যুদ্ধত পৰাজয় আৰু এই চুক্তিমতে কি হৈছিলে চুক্তি হৈছিল চাওক ফেব্ৰুৱাৰী 1826 চনত হ'ল এই চুক্তিমতে মান ৰজাই কি কৰিলে অসম কাছাৰ আৰু জয়ন্তৰ ওপৰত নিজৰ অধিকাৰ এৰি দিলে আৰু ব্ৰিটিছক কিহতে তেওঁ আৰাকান টেবয় মেগুই আৰু টেনেচেৰী মেৰিয়া তেওঁলোকৰ ব্ৰিটিছক সদায় কাৰণে এৰি দিলে বাৰ্মা কনচেষ্টেড টু ৰিকগনাইজ গম্ভীৰ সিং এজ দ্য মনাৰ্ক অফ মণিপুৰ এণ্ড একনলেজ মণিপুৰ এজ দ্য ইণ্ডিপেণ্ডেঞ্চ আৰু কি কৰিলে তেওঁলোকে মণিপুৰত মানে বহুত অত্যাচাৰ কৰিছিলে মণিপুৰৰ ৰাজকোঁৱৰ গম্ভীৰ সিং মাৰ্জিত চৰজিতসকলক পলাই গৈছিল এখন মানে কি কৰিলে গম্ভীৰ সিঙক ৰজা বুলি স্বীকাৰ কৰিলে আৰু ক'লে যে মণিপুৰ এখন ছভাৰেইন ইণ্ডিপেণ্ডেণ্ট ষ্টেট হয় তাত আমি কোনো দিনেই আহি কিনে হাত নিদিওঁ এইবিলাক কথা ক'লে মানে তাৰ বিৰুদ্ধে তেওঁলোকে যুদ্ধৰ ক্ষতিপূৰণ হিচাপে 1.5 কোটি টকা দিবলৈ ব্ৰিটিছক সন্মত আৰু তেওঁলোকে এটা কথা কি কৰিলে ব্ৰিটিছে ক'লে যে ময়ো আমিও আমাজন মানে মানৰ ৰাজদূত আমাৰ হেৰিত ৰাখিম মানে আশ্ৰয়দাত ৰাখিম আৰু আপুনিও এজন আমাৰ প্ৰতিনিধি আপোনালোকৰ ৰাজহুৱাত ৰাখিম তো এম্বাছাডৰ তেওঁলোকে মানে নিজৰ জেগাত আনা নিয়া কাম কৰে দে অলছ' এগ্ৰিড ইনটু বিজনেছ কণ্ট্ৰেক্ট এণ্ড একচেপ্টেড ইটছ আদাৰ্ছ এজ ফ্ৰেণ্ড আৰু যুদ্ধ শেষত কি হ'ল তেওঁলোকে নিজৰ লগত তেওঁলোকৰ ব্যৱসায়িক চুক্তি সম্পন্ন হ'ল তেওঁলোকৰ পৰ্ট কিছুমান ব্ৰিটিছে ব্যৱহাৰ কৰিব পৰা হ'ল ফ্ৰীতে আৰু তেওঁলোকে নিজকে মানে এজন বন্ধু হিচাপে নিজকে স্থাপন কৰি কিন্তু আল্টিমেটলি কি হ'ল ব্ৰিটিছ প্ৰফিট হ'ল তাৰপিছত দেখিলোঁ তাৰপিছত ব্ৰিটিছে কি কৰিলে অসমখন লৈ থৈছিলে গোটেই নৰ্থ ইষ্ট ব্ৰিটিছ হাতত গুচি গ'ল হয় নে নহয় আৰু টেনেচেৰী আৰাকানটো ব্ৰিটিছে পালেই আল্টিমেটলি মান ৰজা বাগিদাওৰ যিটো উচ্চাকাংক্ষাৰ কাৰণে যিখন যুদ্ধ আৰম্ভ হ'ল তাত ব্ৰহ্মদেশে বেয়াকৈ ঘাটি খালে আৰু লৰ্ড আৰ্মহাষ্টে ব্ৰিটিছৰ হৈ কিনে সফলতা লাভ অ'কে এতিয়া কনচিকুৱেঞ্চ অফ টেৰিটৰিয়েল এক্সপানশ্যন দ্য ব্ৰিটিছ এনেক্সেশ্যন অফ লাৰ্জ টেৰিটৰিজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া এণ্ড বাৰ্মা এইটো দেখিলোঁ ইকনমিক ইম্পেক্ট ইনক্ৰিজ ব্ৰিটিছ কণ্ট্ৰল অভাৰ ভেলুৱেবল ৰিচৰ্চেছ এস্পেচিয়েলি টিক এণ্ড ৰাইচ টিক মানে কি যিটো আমাৰ চেগুন গছ হয় ন চেগুন গছ মানে কাঠ আৰু ধানৰ ওপৰত ব্ৰিটিছৰ কিমান মানে প্ৰাধান্য পায় ব্ৰিটিছে বোলে ব্যৱহাৰ কৰা ব্ৰিটিছৰ ইকনমিক প্ৰফিটো হৈছিলে আৰু কি হৈছিলে টেৰিটৰিয়েল প্ৰফিটো হৈছিল আল্টিমেটলি ব্ৰিটিছৰ ফালে বহুত উইন এণ্ড উইন কণ্ডিশ্যন চলিছে পলিটিকেল চেঞ্জ হ'ব উইকেন বাৰ্মিজ মনাৰ্কি এণ্ড ষ্ট্ৰেংথেন ব্ৰিটিছ প্ৰেজেণ্ট ইন চাউথ ইষ্ট এছিয়া তো যেতিয়া ম্যানমাৰ ৰজা হাৰি গ'ল তো কি হ'ল চাউথ ইষ্ট এছিয়াত পাৱাৰ বাঢ়ি গ'ল ব্ৰিটিছৰ পাৱাৰ আৰু লং টাৰ্ম ৰাইভেলৰী set stage for future conflict between British and Burmese, leading to second and third Anglo-Burmese war. আৰু এইটোৰ ফলতে কি হ'ল
দেখাততো তেওঁলোকৰ মাজত মিত্ৰতা হৈছিলে, কিন্তু চান্স থাকি গৈছিল যুদ্ধ হোৱা, কাৰণ মানৰজা পৰাভূত হৈছিলে, সম্পূৰ্ণ শেষ হৈ যোৱা নাছিলে, আৰু ব্ৰিটিছৰ ইচ্ছা আছিলে কেনেকৈ মানদেশখন গোটেই দখল কৰি থৈ দিয়া। এতিয়াও আমি চাওঁ ছেকেণ্ড এংলো বাৰ্মিজ ৱাৰ। ছেকেণ্ড এংলো বাৰ্মিজ ৱাৰত ভাৰতৰ ভাইচৰয় কোন হৈ আছে? লৰ্ড ডেলহাউচি। লৰ্ড ডেলহাউচি জানো তো ডক্ট্ৰিন অফ লেপছ লগাই যিমান পাৰে সিমান দেশক নিজৰ তললৈকে আনে। তেওঁ টাৰ্গেটে আছিলে দেশসকলক কেপচাৰ কৰা। তো ডেলহাউচিয়ে বিচাৰি ফুৰিছে তো মান ৰজাই চেলু দিয়ক, মই যুদ্ধ কৰোঁ। তো তাৰ কাৰণে আৰম্ভ হ'ল, তো মানে চেলু দি দিলে। প্ৰথম চেলু কি দিলে? ট্ৰেড ডিছপিউট। মানে কেনেকৈ চেলু দিলে? ট্ৰেড ডিছপিউট। কনফ্লিক্ট অভাৰ ট্ৰেড এগ্ৰিমেণ্টছ এণ্ড দ্য ট্ৰিটমেণ্ট অফ ব্ৰিটিছ মাৰ্চেণ্ট ইন ব্ৰিটিছ বাৰ্মিজ। তো এই কৰ দিয়া নিদিয়া কথাত লৈ কেনে এই বাৰ্মিজ আৰু মানে ব্ৰিটিছ সৈনিকৰ মাজত মানে অলপ কাজিয়া। আৰু কি কৰিলে? ব্ৰিটিছ এক্সপানশ্যনিষ্ট ডিজায়াৰ অফ ব্ৰিটিছ টু ফাৰ্ডাৰ এক্সপাণ্ড দেয়াৰ ইনফ্লুৱেঞ্চ এণ্ড কণ্ট্ৰল এণ্ড পাৱাৰ। আৰু ব্ৰিটিছতো ইচ্ছাই আছিলে ডেলহাউচি টাৰ্গেটে হয় কেনেকুৱা বনাওঁ। আৰু বাৰ্মিজ সৈন্যই কি কৰিলে? ব্ৰিটিছৰ জাহাজবিলাক অৱৰুদ্ধ কৰিলে, কিছুমান নাবিকক বন্দী কৰি থ'লে, এইবিলাকৰ ব্ৰিটিছ চান্স পালে। আৰু বাৰ্মিজ নন কমপ্লেক্স। আৰু বাৰ্মিছে এই যে যুদ্ধৰ পইচাবিলাক দি আছিলে, সেই পইচাবিলাক দিয়াত মানে ব্ৰিটিছে মানে বাৰ্মিজসকলে পিছুৱাই আছিলে। প্লাছ যিবিলাক ঠাইত মানে ব্ৰিটিছক এৰি দিছিলে, সেই ঠাইবিলাকতো পাৰিলে বাৰ্মিজে আকৌ নিজৰ মানে প্ৰাধান্য খেদিবলৈ প্ৰায় এটা মানে চেষ্টা কৰিছিল। এতিয়া ইনচিডেণ্ট আৰু প্ৰিটেক্স, স্পেচিফিক ইনচিডেণ্ট চান্স এজ ইমপ্ৰিজমেণ্ট অফ 2 ব্ৰিটিছ শ্বিপ কেপ্টেইনছ বাই বাৰ্মিজ হুইচ ৱেৰ ইউজ। আৰু দুজন ব্ৰিটিছ মানে জাহাজৰ নাম মানে কেপ্টেইন দুজনক বন্দী কৰিছে। তো ব্ৰিটিছে দেখিলে কি চান্স পাই গ'লোঁ, ব্ৰিটিছ নাগৰিকক বন্দী কৰিছ, যুদ্ধ আৰম্ভ হ'ব। তো ব্ৰিটিছে কি ষ্টাৰ্ট কৰিলে? যুদ্ধ ষ্টাৰ্ট কৰি দিলে। আৰু ডেলহাউচিয়ে মনে মনে খুব ফূৰ্তি পালে, কাৰণ এতিয়া চান্স পালে কি ম্যানমাৰক আকৌ এটা শিক্ষা দিয়া। ব্ৰিটিছ ডিক্লেয়াৰ্ড ৱাৰ অন বাৰ্মা ইন এপ্ৰিল 1852 লিড বাই কমোডৰ জৰ্জ লেম্বাৰ্ট এণ্ড হেনৰি গডউইন। ব্ৰিটিছ ফ'ৰ্চ লঞ্চ এ কেম্পেইন টু কেপচাৰ কি ৰিজন। ব্ৰিটিছ ফ'ৰ্চ কেপচাৰ্ড ৰেংগুন ইন 1852। ৰেংগুন কি আছিলে? এখন বহুত ছিগনিফিকেণ্ট চিটি আছিলে, এখন আটাইতকৈ ডাঙৰ চহৰ আছিলে, তাৰ ষ্ট্ৰেটেজিক আৰু ইকনমিক গুৰুত্ব বহুত আছিলে। ৰেংগুন কি আছিল? তেওঁলোকৰ ব্যৱসায়ৰ হাব আছিলে। তো ব্ৰিটিছে ৰেংগুনখন দখল কৰি ল'লে। মেজৰ এংগেজমেণ্ট ইনক্লুডেড বেটেলছ অফ প্ৰম এণ্ড বেচেইন উইথ দ্য ব্ৰিটিছ এমপ্লয়িং চুপিৰিয়ৰ নেভেল এণ্ড আৰ্টিলাৰী। অভিয়াছলি ব্ৰিটিছৰ নেভেল আৰু আৰ্টিলাৰী পাৱাৰ বহুত চুপিৰিয়ৰ হয়। তো তেওঁলোকে কি কৰিলে? সেইবিলাকৰ যুদ্ধ আৰম্ভ কৰিলে। By the end of 1853, British forces had successfully occupied Lower Burma. আৰু 1853 কি হ'ল? ব্ৰিটিছ সৈন্যবাহিনীয়ে যিটো লোৱাৰ বাৰ্মা আছিলে সেইটো সম্পূৰ্ণ দখল কৰি ল'লে। আৰু তাৰ নাম কি আছিল? লোৱাৰ বাৰ্মা পেগু বুলি আছে। ব্ৰিটিছসকলে কি কৰিলে? 1853 গোটেই লোৱাৰ বাৰ্মাখন নিজৰ অধীনত লৈ ল'লে। তো প্ৰথমত কি হৈছিল? প্ৰথমত মানে অলপ অলপ জেগা এৰি দিছিলে, হয় নে নহয়? সীমান্তৱৰ্তী জেগা এৰি দিছিলে, তেওঁলোকে দখল কৰা ঠাইবিলাক এৰি দিছিলে, ডেৰপতি ৰখা দিছিলে। এইবাৰ ডেলহাউচিয়ে কি কৰিলে? গোটেই ব্ৰহ্মদেশৰ আধা লৈ থৈ দিলে। তো দেখা যায় ব্ৰিটিছ ৱাজ ট'টেলি ছাকচেছফুল, আৰু তেওঁলোকে ব্ৰহ্মদেশৰ আধা যায় এতিয়া নিজৰ তলত থৈ দিছে। বান ৰজা কি হ'ল? আৰু বেছিকৈ দুৰ্বল হৈ গ'ল। কনচিকুৱেঞ্চ হ'ব এনেক্সেছন অফ লোৱাৰ বাৰ্মা। ব্ৰিটিছ ফৰ্মেলি এনেক্স লোৱাৰ বাৰ্মা, ছিগনিফিকেণ্টলি এক্সপাণ্ডেড দেয়াৰ টেৰিটৰী। ইকনমিক এক্সপ্লইটেশ্যন, দ্য এনেক্সেছন অপেন দ্য ভেলুৱেবল ৰিচৰ্চেছ। আকৌ দেখিলে তেওঁলোকে আকৌ কি পালে? চেগুনৰ হেৰিৰ ধান খেতি বেছিকৈ হয়, আকৌ তাৰ এক্সেছ পাই গ'ল। তো ব্ৰিটিছৰ লাভেই লাভ। পলিটিকেল কি হ'ল? strengthen British colonial administration in Burma and increase control over Burmese. এতিয়া যেহেতু বাৰ্মা আধাই ব্ৰিটিছৰ আণ্ডাৰত আছে, তেওঁলোকে কি কৰিব? মান ৰজাক তেওঁলোকে এতিয়া নিজৰ কথা শুনিব বাধ্য হৈ গ'ল। মান ৰজা তেওঁলোকৰ কথা শুনি চলিবলৈ বাধ্য হৈ গৈছে, নহয়? আৰু কি হ'ল? কণ্টিনিউড টেনশ্যন। দ্য এনেক্সেশ্যন ছেট দ্য ষ্টেজ ফৰ ফাৰ্ডাৰ কনফ্লিক্ট লিড টু থাৰ্ড এংলো বাৰ্মিজ। এতিয়া চাব হা, ব্ৰিটিছে মান দখল কৰি কৰি আহি আছে। মান ৰজাৰ কেনেকুৱা হৈছে? বাৰে বাৰে মান ৰজাই বুজি পাইছে যে মই ডাইৰেক্ট যুদ্ধ কৰি সিহঁতক ক'লে নোৱাৰোঁ, সিহঁতৰ সৈন্য বেছি। মানে কি হ'ব? মানে আগতে ষড়যন্ত্ৰ আৰম্ভ কৰিলে, বেলেগৰ লগ লৈ মানে গৈ কেনে মান ৰজাই আহিব কি মইতো ব্ৰিটিছক কিবা উদ্ধাৰ কৰিব লাগিব ন, কাৰণ প্ৰথমতে সীমান্ত ল'লে, এতিয়া দেশ আধা ল'লে, বাকীখিনি কেতিয়া লয় ঠিক নাই। তো মান ৰজাই কি কৰিলে? ব্ৰিটিছৰ বোলে যুদ্ধ কৰিবলৈ মনে মনে ভাৱ এটা লৈ থাকিলে। এতিয়া চাব থাৰ্ড এংলো বাৰ্মিজ ৱাৰ। ঠিকে আছে, এই সময়ত ভাৰতৰ গভৰ্ণৰ জেনেৰেল কোন আছিলে? লৰ্ড ডাফৰিন। প্ৰথমত আছিলে লৰ্ড আৰ্মহাৰ্ষ্ট, ছেকেণ্ডখনত ডেলহাউচি, থাৰ্ডত আছিলে লৰ্ড ডাফৰিন। ঠিকে আছে, চাই যাওক কজেছ কি আছিল। ব্ৰিটিছ হিউমিলিয়েশ্যন অফ বাৰ্মিজ কি আছিলে? দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ষ্টিপুলেটেড ডেট অল ডিলিং উইথ বাৰ্মিজ কিং বি হেণ্ডেলড বাই ভাইচৰয় অফ ইণ্ডিয়া, ট্ৰিটিং হেম এজ এ ৰুলাৰ অফ ইণ্ডিয়া। তো কি কৰিলে? তেওঁৰ যিবিলাক মানে কাম কাজ থাকিব, বৈদেশিক কাম থাকিব, সেইবিলাক ভাইচৰয়ে চাব। তো ব্ৰহ্মদেশখন কি আছিলে? এখন স্বাধীন স্বতন্ত্ৰ ছভাৰেইন ষ্টেট আছিলে।
কিন্তু ব্ৰিটিছে কি কৰিলে এজন ভাৰতীয় যেনেকা মানে তেওঁলোকৰ ছাবচিডিত থকা তেওঁলোকৰ তলতে ৰজাৰ নিচিনা মান ৰজাক ট্ৰিট কৰে এইটো কথাত মান ৰজা যথেষ্ট গাত লাগিলে The king's attempt to establish friendly relation with other European power created further tension. আৰু মান ৰজাই কি কৰিছিলে বেলেগ ইউৰোপীয় দেশবিলাকৰ লগত মানে মিত্ৰতা কৰিব ট্ৰাই কৰিছিলে আৰু এইটো ব্ৰিটিছৰ খং উঠিল ছাৰে তুমি আমাৰ লগত চুক্তিত আছে আমিতো কণ্ট্ৰল কৰি আছোঁ তই এতিয়া বেলেগৰ লগত চুক্তি কিয় কৰিবি এইবিলাক মানে ব্ৰিটিছৰ আহি গৈছিলে কাৰণ ব্ৰিটিছৰ ডমিনেটিং সবটা আগৰ পৰাই আছিলে বাৰ্মিজ মিছন টু ফ্ৰেন্স এইটো আছিলে মানে জলাজুইত ঘিউ ঢলাৰ নিচিনা কথা ব্ৰহ্মদেৱে কি কৰিলে ফ্ৰান্সলৈকে মানে এটা মিছন পঠিয়াইছিল ঠিকে আছে এই বাৰ্মিজ মিছন ভিজিটেড ফ্ৰেন্স টু নেগচিয়েট কমাৰ্চিয়েল ট্ৰিটি ফৰ ইম্পৰ্টিং মডাৰ্ণ আৰ্মছ তো মানে বুজিছিলে যে ব্ৰিটিছৰ লগত দেখা দেখি যুদ্ধ কৰি আমি বেয়াকৈ বাহ খাই আছোঁ গতিকে এটাই ৰাস্তা আছে কি ব্ৰিটিছৰ লগত যুদ্ধ কৰিবলৈ নতুন অস্ত্ৰ শস্ত্ৰ আৰু চাব ইউৰোপত সেই সময়ত অলৰেডি দেখি আছোঁ এংলো ফ্ৰেঞ্চ ৱাৰ খুব ফেমাছ আছিল নহয় বিশ্বযুদ্ধৰ পিছতে মানে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰৰ পিছতে ফ্ৰান্স আৰু ইংলেণ্ডৰ মাজত মানে অলপ ভাল চুক্তি আগতে ফ্ৰান্স আৰু ইংলেণ্ড কি আছিলে হয় নহয় মানে একদম মানে শিয়াল মেকুৰী নিচিনা যুদ্ধ হৈ থাকে কুকুৰ মেকুৰী নিচিনা যুদ্ধ হৈ থাকে তো মানে সেই গতিকে ফ্ৰান্সে অকলে মই সহায় দিম সৈন্য বাহিনী দিম তো সেই টাইপৰ কথা দ্য ট্ৰিটি ৱাজ নট ৰেটিফাইড ডিউ টু ব্ৰিটিছ প্ৰেছাৰ কিন্তু ব্ৰিটিছে ইমানে প্ৰেছাৰ দিলে যে মানে চুক্তিটো শেষত গৈ নহ'লগৈ ফ্ৰান্সৰ ইচ্ছা আছিল কিন্তু শেষত চুক্তিটো নহ'লগৈ আৰু সেইমত ৰজা কৈছিলে কিং মিণ্ডন মিন ডাইড ইন 1878 আৰু কোন হ'ল কিং থিবাওৱে তেওঁক ছাকচিড কৰি আৰু এই কিং থিবাও যে আছিলে এইজন মানে বৰ অত্যাচাৰী ৰজা আছিল তেওঁ নিজৰ ৰাজবংশৰ বহুত মানুহক অত্যাচাৰ কৰি মাৰিলে আনকি নিজৰ যিবিলাক ৰাজকুমাৰী থাকে সিহঁতকো মানে এৰি দিয়া নাছিল এতিয়া ব্ৰিটিছ ইণ্টাৰফেৰেঞ্চ কৰিলে চাব দ্য ব্ৰিটিছ ইণ্টাৰফেয়াৰ্ড ইন বাৰ্মাছ ইণ্টাৰনেল এফেয়াৰ আণ্ডাৰ দ্য প্ৰিটেক্সট অফ প্ৰিভেণ্টিং কিং থিবাউছ ইলেক্ট্ৰনিটিছ এই থিবাও যে বহুত ক্ৰুৱেল আছিলে যে এই থিবাৰ ক্ৰুৱেলিটিবিলাক আছিলে ব্ৰিটিছৰ উপায় নাছিলে আৰু কি কৰিছিলে তেওঁলোকে দে গিভ ৰেফিউজ টু ৰাইভেল প্ৰিন্সেছ এণ্ড ক্লেইম দ্য ৰাইট টু প্ৰটেক্ট আপাৰ বাৰ্মাৰ চিটিজেন এই থিবাই কি কৰে মানুহ দেখিলে অত্যাচাৰ কৰে মানুহক ফুলত দিয়ে মানুহক মানে বহুত মানে টৰ্চাৰ কৰিছিলে দেই অসমত মানে যেনেকুৱা টৰ্চাৰ কৰিছিলে মানুহ পেট ফালি দিয়া এই টাইপৰ অত্যাচাৰ ব্ৰিটিছে কৰিছিলে মানুহক জীয়াই জ্বলাই দিয়া এইবিলাক মানে মানুহ অত্যাচাৰ আছিলে আৰু থিবাৰ এইবিলাক অত্যাচাৰৰ পৰা যিবিলাক ৰাজকুমাৰ পলাই আহিলে ব্ৰিটিছে আশ্ৰয় দিলে আৰু থিবাই ক'লে মোক মানুহ ঘূৰাই দিয়ে ব্ৰিটিছে ক'লে নহ'ব আৰু তুমি মানুহখিনি অত্যাচাৰ কৰিছা আৰু প্ৰিন্সসকলক সুৰক্ষা দিয়া আমাৰ দায়িত্বত আছে তো তাত আৰু এটা কাৰণ কি হ'ল ফ্ৰেঞ্চ ইনফ্লুৱেঞ্চা থিবাও এণ্ড ফ্ৰেঞ্চ চাইন ডে কমাৰ্চিয়েল ট্ৰিটি এলাউইং ট্ৰেড শেষত কি কৰিলে থিবাও আহিলে ব্ৰিটিছক বেয়া পালে সি লগালগ ফ্ৰান্সৰ তাত গ'ল চুক্তি এটা কৰিলে আৰু ব্ৰিটিছ এনভিড দ্য গ্ৰ'য়িং ফ্ৰেঞ্চ ইনফ্লুৱেঞ্চ ইন বাৰ্মা আৰু ব্ৰিটিছক খং উঠিলে ব্ৰিটিছে দেখিলে কি আৰে ইয়ে আমাৰ পৰা গৈ আকৌ ফ্ৰান্সৰ তললৈকে গৈছে চুক্তি কৰি ব্ৰিটিছে ক'লে নহ'ব এইবাৰ মানে থিবাওক এৰা নহ'ব ই নিজৰ ৰাজকুমাৰবিলাক অত্যাচাৰ কৰিছে আৰু এইবাৰ ই ফ্ৰান্সৰ লগ লাগিছে আৰু মানে ব্ৰিটিছৰ যেতিয়া ফ্ৰান্স আহি গ'ল ব্ৰিটিছৰ ৰাইভেলটো যেতিয়া প্ৰেজেণ্ট আহি গ'ল ব্ৰিটিছৰ খংটো আৰু বাঢ়ি গৈছিলে এতিয়া চাব ইকনমিক এণ্ড পলিটিকেল কনচাৰ্ণ কোনবিলাক ইকনমিক আৰু পলিটিকেল ৰিজনৰ কাৰণে ব্ৰিটিছবিলাক বহুত কনচাৰ্ণ আছিলে ব্ৰিটিছ মাৰ্চেণ্ট ফেয়াৰ্ড কম্পিটিশ্যন ফ্ৰম ফ্ৰেন্স এণ্ড আমেৰিকান মাৰ্চেণ্ট ইন দ্য বাৰ্মিজ মাৰ্কেট তো চাব ফ্ৰান্স আৰু আমেৰিকাৰ মাজত ক'ৰ পৰা সদ্ভাৱ আছিলে যে আমেৰিকাৰ স্বাধীনতা যুদ্ধত ফ্ৰান্সৰ সেনাপতি লা ফয়টিয়ে আমেৰিকাৰ কাৰণে বহুত যুদ্ধ কৰি মানে ব্ৰিটিছক হৰুৱাইছিল তো আমেৰিকা আৰু ফ্ৰান্সৰ মাজত এটা মিউচুৱেল এটা ট্ৰিটি এতিয়া আছিলে আণ্ডাৰষ্টেণ্ডিং আছিলে যেতিয়া ফ্ৰেন্স আহিব পিছে আমেৰিকাও আহিব তো ব্ৰিটিছ মাৰ্চেণ্টসকলৰ বহুত চিন্তাত পৰিছিল তেনেকুৱা দেখিছে আৰে এতিয়া আমেৰিকাও কমাল ফ্ৰেন্সো কমাল আমি কি কৰি থাকিম তো এই সকলোবিলাক কথাত মানে ব্ৰিটিছকৰ তাৰমানে ইকনমিক লছ হোৱা চান্সেছ তেওঁলোকে দেখিছিল আৰু এটা চাইছিলে ব্ৰিটিছ অফিচিয়েলছ ৱৰিড ডেট এন এলায়েন্স উইথ ফ্ৰেন্স would allow the king of Upper Burma to escape British control, potentially leading a French dominion in Burma and threatening the security of British Indian Empire. আৰু দেখিছিলে যদি এই মান ৰজাই যদি কিবা এটা যদি ফ্ৰান্সৰ লগ লাগে তো ব্ৰিটিছত ফ্ৰান্সৰ প্ৰাধান্য স্থাপন হ'ব আৰু ফ্ৰান্সৰ প্ৰাধান্য কি হ'লে ফ্ৰান্সে সৈন্য বাহিনী লৈ আহে ব্ৰিটিছৰ যিখন ব্ৰিটিছ ইণ্ডিয়া আছে যিখিনি তেওঁ দখল কৰিলে লোৱাৰ বাৰ্মা দখল কৰিলে লোৱাৰ বাৰ্মা অলৰেডি ৱাজ এ পাৰ্ট যিটো পেগু নাম দিছিলে লোৱাৰ বাৰ্মা আৰু পেগু ৱাজ এ পাৰ্ট অফ ব্ৰিটিছ ইণ্ডিয়া তাৰ প্ৰতি এটা থ্ৰেট আহি পৰিব গতিকে ব্ৰিটিছবিলাক বহুত কনচাৰ্ণ আমাৰ ইকনমিক ক্ষতি হ'ব পাৰে নহ'লে বা কি হ'ব পাৰে আমাৰ টেৰিটৰিয়েল ক্ষতি হ'ব পাৰে গতিকে ব্ৰিটিছসকল বহুত পৰিমাণ সতৰ্ক হৈ গ'ল এতিয়া চাব সেই সময়ত ফ্ৰান্সৰ কাৰণে ব্ৰিটিছ কিমানকৈ গুৰুত্ব দিছিলে ফ্ৰান্সটো ইউৰোপত আছিলে আৰু অলৰেডি দেখিছিলোঁ 1DS যুদ্ধত তেওঁলোকে ফ্ৰান্সক শেষ কৰি দিছিলে কিন্তু পিছত কি হৈছিলে নেপলিয়নৰ টাইমত আকৌ ফ্ৰান্সবিলাকে নিজকে কৈছিল শক্তিশালী কৰি উঠিছিলে
আৰু ফ্ৰান্সে কি কৰিছিলে সাউথ ইষ্ট এছিয়াত নিজৰ ঘাটি বঢ়াই পেলাইছিলে আৰু স্পেচিয়েলি ক'ত কৈছিলে তেওঁলোকে আন্নাম বা এতিয়া ভিয়েটনাম বুলি কয় যে চেণ্ট্ৰেল ভিয়েটনাম তেওঁলোকৰ কব্জা কৰি লৈছিলে আৰু এই ভিয়েটনামৰ পিছত তেওঁলোকে লাহে লাহে নৰ্থ ভিয়েটনামকো শেষত তেওঁলোকে থাইলেণ্ড আৰু বাৰ্মাৰ ৱেষ্ট ছাইডত তেওঁলোকে টাৰ্গেট কৰিছিলে এই ভিয়েটনামৰ পৰা মানে খেদিবলৈ যিখন মানে ফ্ৰেঞ্চ ভিয়েটনাম ৱাৰ বা বেটেল অফ ডিএন ফিউ বুলি কয় ডিএন ফিউ প্ৰায় মানে 1800 বা 1950 চনতে ফ্ৰান্সে মানে ভিয়েটনাম এৰিছিল ইমান দিন ফ্ৰান্সে ভিয়েটনাম দখল কৰি থৈছিলে তো দেখা যায় কি ফ্ৰান্সে নতুনকৈ কলনী স্থাপন কৰিছিলে তো ব্ৰিটিছৰ ভয় হৈ গৈছিলে যে ম্যানমাৰতো কিজানি ফ্ৰান্স গুচি যায় এতিয়া ব্ৰিটিছৰ ৰেছপন্স দিলে ব্ৰিটিছে কি ৰেছপন্স দিলে চাওঁ দ্য ব্ৰিটিছ চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড মাৰ্চেণ্ট ইন ৰেংগুন প্ৰেছাৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু এনেক্স আপাৰ বাৰ্মা ইমিডিয়েট তো ব্ৰিটিছৰ যিটো চেম্বাৰ অফ কমাৰ্চ আছিলে আৰু যিখিনি তেওঁলোকৰ মানে ৰেংগুনত থকা মানুহ আছিলে লোৱাৰ বাৰ্মাত তেওঁলোকে ক'লে দৌৰাদৌৰিকৈ আপাৰ বাৰ্মা লৈ থৈ দিয়ক দখল কৰি নহ'লে এবাৰ উপায় নাই তো ব্ৰিটিছে চান্স পাই গ'ল তেওঁলোকে এতিয়া মানে ইকনমিক ছাপৰ্টো পালে তো তেওঁলোকে কি আৰম্ভ কৰি দিলে আৰু যুদ্ধ আৰম্ভ কৰিব চাব এইখন কি হ'ব শেষ যুদ্ধ হ'ব লৰ্ড ডাফৰিনে যিখন আৰম্ভ কৰিলে দ্য ব্ৰিটিছ ডিক্লেয়াৰ্ড ৱাৰ অন বাৰ্মা অন November 14, 1885. Led by General Harry Prendergast, British forces launched a rapid and decisive campaign against the Burmese. On November 20, 1885, British forces captured Mandalay, the British Burmese capital, with minimal resistance. King Thibaw, the last monarch of Consultation dynasty, was captured and exiled. So, কি হ'ল ব্ৰিটিছ গ'ল সেইবাৰ মানে থিবাৱে বেছি প্ৰটেষ্ট কৰিব নোৱাৰিলে আৰু সৈন্য বাহিনীটোক বেয়া পাইছিলে অত্যাচাৰৰ কাৰণে ব্ৰিটিছে তেওঁলোকৰ ৰাজধানী মাণ্ডালৈ দখল কৰি থৈ দিলে আৰু থিবাও কি কৰিলে ভাৰতবৰ্ষলৈকে এক্সাইল দিলে নিৰ্বাসন কৰি থৈ দিলে এতিয়া কনচিকুৱেঞ্চ কি হ'ল চাব এনেক্সেশ্যন অফ আপাৰ বাৰ্মা দ্য ব্ৰিটিছ ফৰ্মেলি এনেক্সড আপাৰ বাৰ্মা অন জানুৱাৰী 1, 1886 কমপ্লিটিং দ্য কনকুৱেষ্ট অফ দ্য এণ্টায়াৰ তো কি হ'ল অলৰেডি পেবুক লৈ থৈ দিছিলে ছেকেণ্ড এংলো বাৰ্মিজ ৱাৰত তো থাৰ্ডত কি কৰিলে গোটেইখন দখল কৰিছিল হয়নে আৰু কি হ'ল এণ্ড অফ দ্য বাৰ্মিজ মনাৰ্কি তো যেতিয়া কনবাউন ডাইনেষ্টিখন শেষ হৈ গ'ল কি হ'ল এণ্ড অফ দ্য বাৰ্মিজ মনাৰ্কি এণ্ড কমপ্লিট ইনকৰ্পৰেশ্যন অফ দ্য বাৰ্মা ইনটু ব্ৰিটিছ আৰু এতিয়া বাৰ্মা খাৰ পাৰ্ট হৈ গ'ল ব্ৰিটিছ ইণ্ডিয়া পাৰ্ট হৈ গ'ল এতিয়া এডমিনিষ্ট্ৰেটিভ চেঞ্জেছ কি আনিলে তেওঁলোকে তাত প্ৰশাসনীয় পৰিৱৰ্তন কি আনিলে বাৰ্মা ৱাজ ৰিকগনাইজড এজ প্ৰভিন্স অফ ব্ৰিটিছ ইণ্ডিয়া উইথ ৰেংগুন ইটছ কেপিটেল তো কি কৰিলে এখন প্ৰভিন্স বনাই দিলে ব্ৰিটিছ ইণ্ডিয়া আৰু কেপিটেল কাক বনালে ৰেংগুনক তেওঁলোকৰ কেপিটেল বনাই আৰু ইকনমিক এক্সপ্লইটেশ্যন আৰু এতিয়াতো চিন্তাই নাই আগতে ব্ৰিটিছে প্ৰথমতে সীমান্তৱৰ্তী এৰিয়া পিছত লোৱাৰ বাৰ্মা এতিয়া আপাৰ বাৰ্মা ব্ৰহ্মদেশত যিমান ৰিচোৰ্চ আছিলে সেইবিলাক তাৰ আগত সম্পূৰ্ণ খোলা হৈ আছিলে ব্ৰিটিছৰ আগত সম্পূৰ্ণ এক্সপ্লইটৰ কাৰণে খোলা হৈ আছিলে এতিয়া ব্ৰিটিছে বিনা দ্বিধাই সেইবিলাকৰ ওপৰত দখলী স্বত্ব চলাই কাম কৰা আৰম্ভ কৰিলে ব্ৰিটিছ কণ্ট্ৰল ফেচিলিটেড দ্য এক্সট্ৰেকশ্যন এণ্ড এক্সপৰ্ট অফ বাৰ্মিজ ৰিচোৰ্চেছ ইনক্লুডিং টি অইল এণ্ড মিনাৰেলছ তো দেখা যায় কি এতিয়া ম্যানমাৰৰ ওপৰত কি হৈ গ'ল ব্ৰিটিছৰ সম্পূৰ্ণ কৰ্তৃত্ব স্থাপন হৈ গ'ল দ্য থাৰ্ড এংলো বাৰ্মিজ ৱাৰ মাৰ্ক দ্য ফাইনেল ফেজ অফ ব্ৰিটিছ কনকুৱেষ্ট ইন বাৰ্মা লিডিং টু দ্য কমপ্লিট এনেক্সেশ্যন এণ্ড ইনকৰ্পৰেশ্যন অফ বাৰ্মা ইনটু ব্ৰিটিছ এম্পায়াৰ দ্য ৱাৰ ৱাজ কেৰেক্টাৰাইজড বাই এ ছুইফট এণ্ড ডিচাইচিভ ব্ৰিটিছ মিলিটাৰী কেম্পেইন resulting in significant political, economic and cultural changes for Burma under British colonial rule. তো দেখা যায় যে কি এতিয়া ব্ৰহ্মদেশখনত যেতিয়া ব্ৰিটিছে দখল কৰিলে তাৰ ফলত কি হ'ল অবভিয়াছলি ব্ৰিটিছ গ'লে হয় তেওঁলোক এক্সপ্লইড হ'ল তেওঁলোকৰ অৰ্থনীতি দখল হ'ল তেওঁলোকৰ ৰাজ্য নোহোৱা হ'ল কিন্তু ব্ৰিটিছৰ পৰা তেওঁলোকে কি পালে নতুন বস্তু শিকিবলৈ পালে ব্ৰিটিছে তাতে মানে ধৰক তেওঁলোকৰ যিবিলাক টেকন'লজি আছিলে সেইবিলাক লৈ গ'ল তাত বাৰ্মাৰ ইকনমি চেঞ্জ হৈ গ'ল হয় নে নহয় আৰু কি কৰিলে ব্ৰহ্মদেশৰ দুৱাৰখন খোল খাই গৈছিলে আৰু ইয়াৰ ফলত কি হৈছিলে যিহেতু ম্যানমাৰখন ব্ৰিটিছে দখল কৰি থ'লে তো গোটেই যিটো সাউথ ইষ্ট এছিয়া আছিলে সাউথ ইষ্ট এছিয়াত ব্ৰিটিছ এটা ষ্ট্ৰং পাৱাৰ হিচাপে এষ্টাব্লিছ হৈ গ'ল আৰু এইটোৱে কি ব্ৰিটিছে গোটেই মানে পৃথিৱীক মেছেজ দিলে যে অ'কে আমি এতিয়া মানে কি কৰিব পাৰোঁ মানে গোটেই সাউথ ইষ্ট এছিয়াত নিজৰ প্ৰাধান্য স্থাপন কৰিব পাৰোঁ আৰু ইয়াৰ ফলত কি হ'ল অসম বা যিবিলাক দেশ আছিলে সেইবিলাকত ম্যানমাৰৰ যিটো মানে আক্ৰমণৰ সম্ভাৱনা আছিলে যিটো মানৰজাই সময়ে সময়ে আক্ৰমণ কৰি আছিলে সেইবিলাক নোহোৱা হৈ গ'ল আৰু ইয়াৰ ফলত কি হৈ গ'ল এখন স্বতন্ত্ৰ দেশ বাৰ্মা এখন সম্পূৰ্ণ স্বতন্ত্ৰ দেশ আছিলে সেই দেশখন কি কৰিলে ব্ৰিটিছে সম্পূৰ্ণ নিজৰ কব্জাত লৈ ল'লে ডাইৰেক্টলি মিলিটাৰী পাৱাৰ ইউজ কৰি তো
তো ইয়াৰ লগে লগে আমি দেখিলোঁ কিদৰে থাৰ্ড এংলো বাৰ্মিজ ৱাৰ টপিকটো শেষ হ'ল গতিকে আমি এনেকুৱাকৈ নতুন নতুন টপিকসমূহ লৈ আহি থাকিম মডাৰ্ণ ইণ্ডিয়াৰ আমাৰ ভিডিঅ'বিলাক চাই থাকিব আমাক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থাকিব চ' এগেইন ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ বাই দ্য অফিচাৰ্ছ ফৰ দ্য অফিচাৰ্ছ ধন্যবাদ বিদায়